একেবারে বেয়া আছে এতিয়া এনেকে সাব পড়া হৈছে আৰু ধুনিয়া হাতবিলাকো বহুত ধুনিয়া লাগিব আপোনালোকে আহিব লক্ষীমপুৰ কেবি ৰোডত আছে ইলা বিউটি পার্লার আৰু মসজিদৰ একেবারে সন্মুখত আহিব কেতিয়াবা আৰু ইয়া অনৰ ইলা গগৈ কৈ দে পার্লারখন পার্লার যিখিনি কৰিব লগা আছে সব হয় তাৰ ওপৰিও নেইল এক্সটেনশন হয় আপোনালোকে নেইল এক্সটেনশন চেক কৰি লওক আৰু কৈ দে স্পেশাল প্ৰগ্ৰেম এটাৰ বাবে মই নেইল এক্সটেনশ্যন কৰিছিলোঁ ব্লগটো চালে গম পাই যাব সকলোকে হাদৰ সম্ভাষণ জনাই মই হপুন পিয়াখী প্লাবিতা পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ এটা নতুন ব্লগ লৈ আশা কৰোঁ আপোনালোক সকলো কুশলে আছে আজি আমি আহি আছো গৈ আছো কাজিৰঙা মাজুলি হৈ যাম আৰু এয়া লগত আমাৰ পৰিয়ালৰ লগত এয়া আমাৰ গীতালি ভুল আৰু পিছফালে সৰু ছোৱালী আগফালে বহি আছে আমাৰ দুজন আজি কিন্তু আমাৰ ভুল আৰু মোৰ ভাগিন যোৱাই দেই এইটো একদম ইউনিফৰ্ম মিলাই আহিলোঁ মিলি গ'ল জেকেট দুইটা কালাৰ প্ৰায় একে একে আছে অলপ অলপ আৰু তাৰপিছত আমি আহি আছোঁ কাজিৰঙা এইকাৰণে আহি আছোঁ আমাৰ ভতিজীৰ এংগেজমেণ্ট আছে কাইলৈ আৰু সেই এংগেজমেণ্টতো মই আপোনালোকক সকলোখিনি দেখুৱাম আৰু আজি কি কি হয় সেইটো অলপ অলপ আপোনালোকক দেখুৱাই থাকিম যিহেতু আমাৰ সকলোৰে মৰমৰ সকলোৰে হেঁপাহৰ আৰু সেইকাৰণে আমি ধেমাজিৰ পৰা আমাৰ পৰিয়াল চব ধেমাজিতে সেইকাৰণে ধেমাজিৰ পৰা আজি গোটেইবোৰেই মানে গৈ আছোঁ কাজিৰঙা আজি কাজিৰঙাত থাকিম কাইলৈ এংগেজমেণ্ট পূৰা এনজয় কৰিম আপোনালোককো দেখুৱাম মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যিসকল নতুন ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো অনুগ্ৰহ কৰি হিটিং কৰিবলৈ একেবাৰে পাহৰি নাযাব তেনেহ'লে চাই থাকোঁ মোৰ আজিৰ ব্লগটো আৰু মানে ৰাস্তাত অৱস্থা মোৰ একেবাৰে বেয়া মানে কেতিয়াবা কেতিয়াবা অৱশ্যে হয় এইটো এনেকুৱা হয় বমি হয় আৰু আজিও হ'ল বমি সেইকাৰণে মানে আহি পেলাই মই একদম দুৰ্বল হৈ গৈছোঁ দুবাৰ বমি কৰিলোঁ আৰু এতিয়া গানো ভাল লগা নাই কিয় হয় কেতিয়াবা কেতিয়াবা মাজে মাজে হয় এনেকুৱা ধৰণৰ আৰু সেইকাৰণে এয়া ঘাট পালোহি 11 বজাত আমাৰ আছে আমি আকৌ 11 বজাত উঠিম বতত গৈ থাকিম চাহ খাইছে মানে মই খাম কিন্তু এতিয়া গাটো বেয়া লাগি আছে অকণমান লাহেকৈ চাহ একাপ খাব লাগিব খাম বুলি ভাবিছোঁ খাম অলপ পিছতে ফটো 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 মাৰিছে ছোৱালীয়ে অকল ফটো মাৰিছে মোৰ গাটো তথাপি এতিয়া লাহে লাহে অকণমান ভাললৈ আহিছে বাৰু তাৰপৰা প্ৰাকৃতিক হাৱা খায় ঠিকে অকণমান ভাল লাগিছে গাটো একেবাৰে বেয়াও লাগি থকা নাই ভাল হ'বগৈ আৰু কিন্তু বহি থাকি মানে ৰ'দৰ এইখিনিত ইমান ধুনীয়া পৰিৱেশ নহয় খুব ভাল লাগিছে আমি যোৱা এইখন ফেৰীখন দেখুৱাই দিবা এইখন আহি ৰৈ আছে উঠিম ফেৰীত উঠা মজাটো সঁচাকৈ বেলেগ আগতে উঠিছিলোঁ ধেমাজিৰ পৰা যেতিয়া আমি ডিব্ৰুগড় যাওঁ তেতিয়া এতিয়া বগীবিল হৈ যোৱাৰ পিছত নাই আৰু ৰাপচত এইটো প্ৰথম মানে ইয়াৰ মজাটোৱে বেলেগ লাগে আৰু এখন যিহেতু এখন ডাঙৰ ফেৰী গতিকে ভাল লাগিব বহুত ভাল লাগিব এবাৰ উঠিছোঁ মাজুলীৰ পৰা হেৰিলে এনেকুৱা ডাঙৰ ফেৰী ভাল লাগে আমি উঠিলোঁ ফেৰীত এইখন ফেৰীখন লগ পাই গ'লোঁ ভিডিঅ' সকলোকে লগ পালোঁ এয়া ঘৰৰ মানুহ মুম্বাইৰ পৰা আহি পালেহি মাজুলী আছিলে এতিয়া মাজুলীৰ পৰা গৈ আছো চব একেলগে একেখন ফেৰীত গৈ আছো খুব ভাল লাগিছে গোটেইবিলাক ঘৰৰ মানুহ পাই গ'লো ইমান ইমান বদমাছ ফেৰীত গীতালি আৰু মই টোপনি গ'লো সেইটো তাই ভিডিঅ' কৰি ৰাখিলে আহি পাই গ'লো এইটো কি ঘাট নিমাতি ঘাট আৰু এতিয়া আমি যোৰহাট যোৰহাট পাম তাৰপিছত গৈ থাকোঁ লাহে লাহে কাজিৰঙালৈ ব'লক বাই বাই বোকাখাট পালোহি বোকাখাটত এয়া চাহ খাব লৈছোঁ মানে একদম শুই শুই আহিছোঁ ভাগৰ লাগিছে অলপ চাহ খাওঁ আৰু যিহেতু বোকাখাটৰ পেৰা বিখ্যাত পেৰাও খাবলৈ বিচাৰিছোঁ পেৰা আনি আছে চাহ খাই লওঁ এয়া লগতে পেৰা বোকাখাটৰ পেৰা ধুনীয়া
resort, Lokosar resort. Aro yada amar thakar vyavastha ase. Kintu amar park ayorat hobo kaile. Aro ami aji thaki ni Lokosar. Ahi pare dekhwa thi pamal. Ki baro koi diyo? Matto kahi palu Lokosar resort di. Bini diyo apni ki baro ko. Kune ahi pare sohi, bhal lagise. Kazi amar ahi. Din to ghuri meli ahi roomot fresh holo aru etia ulai ahilo amar sandhyar party loi singer room atise khub dhuniya ko gaan gai ase gaan upobhog kori asu amar pisor blog on yar pisor khini dekhai thakim aji video tu khamoni maisu bhale thako kukhole thako take care bye bye.